हाय फ्रेंड्स मोर नतुन भिडिओबुर पाबोलै आपनलके चैनल तो सब्सक्राइब करिवो जिहकले सब्सक्राइब करा नाय आहकसुन आजि भिडिओ तो स्टार्ट करू। कोने जाने तुमार हपुन हबने पूरण आकाशते ठका जने लिखे कपालर लिखन ए गानतु भिडिओ तो स्टार्ट कर आगते मनले आहिल कियो आहिल आहकसुन भिडिओ तो साउ। हाय फ्रेंड्स आपनक हकलुके पुनर एबार मम सर्कसले वेलकाम जनाइसु। आशा करिसु आपनक हकलु भाले आछे। आजि मोर भिडिओ आरम्भनिते आपनकर লগত দুটামান কথা পাতিম বুলি ভাবিছো। আসলতে আমি জি সংগৰ লগত থাকো আৰু জিবোৰ কথা পাতো আমাৰ মনবোৰ তেনুকা হবলে ধৰে। সেয়েহে মই ভাবিছো আজি ভিডিওটো ফাৰ্ষ্টতে অকমান কথা পাতিলো আপোনালোকৰ লগত। মই এটি ভিডিও আপোনালোকৰ লগত শেয়াৰ কৰিছিলো এটি সজীৱ দিন। সেই ভিডিওটোত আপোনালোকৰ লগত মই আমাৰ প্ৰতিভাবোৰ কেনেকৈ চিনিব পাৰি তেনেকুৱা ধৰণৰ কথা শেয়াৰ কৰিছিলো। সেই ভিডিওটো চাই মোৰ এজনী ফ্ৰেণ্ডে মোক অকমান ক'লে যে ভিডিওটো বহুত ভাল লাগিছে, কিন্তু তই ভিডিওটোত এনেকুৱা কিছুমান কথা কবিচোন যিবোৰ কথা শুনিলে আমাৰ যে এলাহ এটা আছে সেই এলাহটো নোহোৱা হৈ যায়। তাই তেনেকৈ কওঁতে মোৰ মাইণ্ডটো অকমান কথাটো লাগিলে, হয় মোৰো এলাহ আছে বাৰু। এই এলাহটোৰ কাৰণে আমি আমাৰ কিছুমান কাম আধৰুৱা হৈ থাকে। এতিয়া কথাটো হ'ল যেতিয়া আমি এটা প্লেনিং কৰোঁ এটা কাম কৰিবৰ কাৰণে তেতিয়া তিনিটা কথাই খুব বেছি প্ৰভাৱ পেলায়। সেইকেইটা হ'ল ফাৰ্স্টতে আমি কামটো কৰিলে কি হ'ব, আমি পাৰিম জানো তেনেকুৱা ধৰণৰ এটা ভয় সোমাই। সেকেন্ডতে মানুহে কি ক'ব, মই এই কামটো কৰিলে মানুহে বা কি কয়, ভাল কয় নে বেয়া কয় নে তেনেকুৱা ধৰণৰ এটা ভয় থাকে। আৰু এটা কথা হ'ল আমি প্লেনিং ধুনীয়াকৈ কৰিলোঁ, আমি কিছুমান কথা ভাবি বহুত বেছি মটিভেটেড হৈ এটা কাম কৰিবলৈ স্টাৰ্ট কৰিলো। আৰু কিছুমান মানুহে এনেকুৱা কৰে কামটো যেতিয়া বহুত বেছি মটিভেটেড হৈ যায় তেতিয়া কামটো ইমান জলদি আৰম্ভ কৰে তেওঁলোকে পিছত দুদিন পিছত ভাগৰি যায় আৰু এলাহ আহে, এই কৰিম আৰু দুদিন পিছত কৰিম এনেকুৱা ধৰণৰ এটা এলাহ আহে। ফাৰ্ষ্টতে খুব বেছি কৰি লাহে লাহে এলাহটো সোমাব ধৰে। সেয়ে আমি প্লেনিংবোৰ লাহে লাহে কৰিব লাগে। উদাহৰণস্বৰূপে মই আজি মোৰ কথাই কওঁ, মই বহুত বেছি নকওঁ যে মই এনেকুৱা তেনেকুৱা, কিন্তু মই যিটো কাম কৰি আছোঁ এতিয়া ইউটিউবত মই আপোনালোকৰ লগত যিবিলাক ভিডিঅ' শ্বেয়াৰ কৰি আছোঁ মোৰ 6 মাহত মনিটাইজেশ্যন হৈ গ'ল। মোৰ মাজতে বহুত বেছি ভাঙি পৰিছিলোঁ, মানে এনেকুৱা হৈ গৈছিলে মই মেনেজ কৰিব পাৰিমনে। আসলতে ফাৰ্স্ট টাইম বহুত বেছি শিকিবলগীয়া থাকে, এডিটিং নেজানো একোৱেই নেজানো যিহেতু, আৰু মোক হেল্প কৰা সেইখিনি সময়ত কোনো নাছিলে। এখেতেও বহুত বেছি এইবিলাকত নলেজ নাই আৰু এখেতেও নিজৰ কামত ব্যস্ত, গতিকে মই নিজে শিকি মই কৰিব লগা হৈছিলে। তেতিয়া মোৰ বহুত বেছি টাইম গৈছিলে শিকিবলৈ। এইফালে এটিচামক চাব লাগে, ঘৰখন চাব লাগে, বহুত বেছি টাইম দিব লগা হৈছিলে। তেতিয়া মোৰ বহুত বেছি টাইম লাগিছিলে শিকিবলৈ। আৰু তেতিয়া ভাবিছিলোঁ এইটো কাম বাদেই দিওঁ নেকি, ইমান বেছি টাইম লয় তেনেকুৱা ভাবিছিলোঁ। কিন্তু লাহে লাহে গম পালোঁ যে নহয়, এইটো কামেতো মোক লাহে লাহে আগুৱাই লৈ গৈ আছে। সেয়েহে মই এতিয়া আকৌ আৰম্ভ কৰি আছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ ভিডিঅ'বোৰ। এতিয়া কথাটো হ'ল আমি যিবোৰ হোম মেকাৰ মম আছোঁ আমি কেতিয়াবা এনেকুৱাও প্লেনিং কৰিব পাৰোঁ আমি অলপ ঘৰখন বেলেগ ধৰণে সজাওঁ বা নিজে এটা আইডিয়া কৰিব পাৰোঁ। মোৰ মনতো 3 মাহ আগত এটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ মোৰ ভাল লগা কামবোৰ বুলি। সেই ভিডিঅ'টোত কেইডালমান মই গছ দেখুৱাইছিলোঁ, এয়া দেখিছেনে, এতিয়াও আছে। এই গছকেইডাল মই এইকাৰণে আনিছিলোঁ, মোৰ এটা মনৰ ভিতৰত কথা আহিলে যে মই প্ৰত্যেকটো ৰুমতে এডাল এডাল অকণমান ডাঙৰ গছ তেনেকুৱা ৰাখিম বুলি। আৰু মোৰ উঠিয়েই যাতে গছডাল দেখিলে মনটো ভাল লাগে। আৰু লিভিং ৰুমতো মোৰ তেনেকুৱা অলপ খালী হৈ আছে, সেইবোৰত মই কিবাকিবি কৰিম বুলি তেনেকৈ মনটোত আহিছিলে আৰু মই এইবিলাক কালেক্ট কৰিছিলোঁ। আৰু চাওকচোন এইটো ইমান ধুনীয়াকৈ বাতিতেই শিপা হৈ গৈছে। আৰু এইবোৰ এতিয়া মই এডাল এডালকৈ লগাম, টাবত দিম। আৰু সেইকেইটা ভাবিছোঁ মই ৰুমে ৰাখিম, অকণমান হ'লেও চেঞ্চ লাগিব যাতে সেউজীয়া এটা পৰিৱেশ হয়। মই তেনেকুৱা এতিয়া ভাবিছোঁ আৰু কিবাকিবি প্লেনিং কৰিছোঁ। লাহে লাহে মই সেইবোৰো লাহে আনিম বুলি ভাবিছোঁ। আমি তেনেকৈ মমছবোৰে কিছুমান ফাৰ্ষ্টতে প্লেনিং কৰিব লাগে যে এনেকুৱা কৰিম, আৰু এদিনতে নহয় লাহে ষ্টেপ বাই ষ্টেপ আমি কৰিব পাৰোঁ। আৰু সেই ক্ষেত্ৰত এলাহে বহুত বেছি আমাক প্ৰভাৱ পেলায়। সেয়েহে আমি আচলতে জলদিও কৰিব নালাগে। আজি যদি আমি এটা কাম আৰম্ভ কৰিছোঁ তাৰে আধা এটলিষ্ট আমি কৰিব পাৰোঁ। যেনে embroidery kotha amor friend jonir kothaye kolu tai koise je tai embroidery kori khub bhal lage aru tai fabric koribo hisab kore kintu tai mane iman ela tai dukanor pura fabric or karone koribor karone jikini boslai sikini anibo jabo pora nai আসলে এটা এটাকে আমি যেতিয়া বস্তুবোৰ আজি যদি মই কালাৰ কেইটাই আনিলো খালি কাপোৰখনে তেনেকে যদি স্টেপ বাই স্টেপ কৰি যাওঁ তেতিয়া আমি দুমা তিনিমা অকমান দেৰি হ'ব পাৰে কিন্তু কামটো আমাৰ হৈ যাব আৰু আমাৰ জিবলাকৰ সৰু লৰা ছোৱালী থকা মন আছে তেওঁলোকে বহুত বেছি টাইম নাপায় হয় কিন্তু তেওঁলোক বাচ্চা লৰা ছোৱালীটো যেতিয়া খুব সেইখিনি সময় বহুত বেছি আমি যদি মোবাইলটো টাইম দিয়াত কৈ অকমান সময় আমি এন্টাৰটেইনমেন্টটো লাগিবই অকমান অকমান সময় চাই জাস্ট চেক কৰি অকমান সময় থৈ আমাৰ যেটো ভাল লগা কাম হেতু যদি বহু আমাৰ নিশ্চয় অকমান টাইম আহিব এইখিনি কথা ইকানে মই শেয়াৰ কইলো মোৰ ফ্ৰেন্ড জনিও কলে আৰু মই ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰিলে মোৰ মনটো ভাল লাগিব আমি যেটো জিবু কথা কম ভাবো তেনেকুৱা ধৰণৰে আমাৰ মনবোৰ হ'ব কৰে সেয়ে আহকচোন এতিয়া ভিডিওটো নেক্সট পাৰ্টলৈ যাও फ्रेंड्स पुलि केटा रुब लाइसु आरो एतेसा मोर खूब फुर्ति लागिसे हि इमान ভাল पाए गसर पुलि रुई फुलर पुलि रुई फुल टु फुलिला तार इमान बेसी फुर्ति पाए आरो मोर हेतु देखि खूब ভাল लागे कारण एतियै जे हि फील करिबो पाइसे जे गसर पुलि रुब लागे आरो फुल टु फुलिले जितु आनंद लागे हेतु जे एतियै हि फील करिबो पाइसे हेतु कारणे मोर खूब ভাল लागे आरो ताक म एबुर कामत खूब जयित करो जाते हिउ एबुरर पुरा एटा फुर्ति पाए आनंद पाए আৰু ডাঙৰ হলে এবোৰ কামৰ প্ৰতি ইন্টাৰেষ্টটো বাঢ়ে হেতুলে লক্ষ্য কৰি মই তাকো লগত ৰাখো তুমি এনেকৈ খেলি না পাছত তুমি গছ মৰি যাব জি এনেকৈ যদি তুমি খেলি না তেতিয়া মৰি যাব জি फ्रेंड्स याते लिविंग रूम दुडाल एनाको राखिसु पिसत जगाखिनि चेन्ज करिबो पारो एतिया जस्ट राखिसु आरो आरो एनेको उपरत एटा पानी अमगे देखिसे जागे एइडाल इपिना आसे आছত एकेडाल মই नुरुलो एकेडाल एनेকৈ डार्निंगতে राखिसु पारो एकेडाल याते थाको ভাল लागिसे डार्निंगखन आरो एडाल राखिसु एइपिने एडाल राखिसु পিছত যেতিয়া ডাঙৰ হ'ব এই কৰ্নাৰটোত লগাম তেনেকে ভাবিছো फ्रेंड्स এইটো বেডৰুমত মই এইটো গছ ৰাখিছো এইটো আমি বেডৰুমত ৰাখিছো না এইটো আমি বেডৰুমত ৰাখিছো হাই फ्रेंड्स এতিয়া মই ৰাতি বনাব আহিছো আৰু আজি মই অতি সিম্পল এটা ডিশ বনাম ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো যিসকলে বনোৱা নাই এবাৰ খাই চাবচোন খুব ভাল লাগে আৰু হেলদি হয় অতি কম সময়তে আপোনালোকে বনাব পাৰিব আৰু ইয়াতে যথেষ্ট পৰিমাণৰ ভেজিটেবল যাব আপোনালোকে ইচ্ছা কৰিলে এই ডিশটোত ৰঙালাও ব্যৱহাৰ কৰিব পাৰে ৰঙালাও দিলে বিলাহীটো দিব নালাগে ৰঙালাওৰেও আপোনালোকে এনেকৈ বনাব পাৰে আৰু যি ভেজিটেবল আপোনালোকে ভাল পায় সেইটো ইয়াতে দিব পাৰে এতিয়া মই ইয়াতে লৈছো আলু এটা ডাঙৰ আলু এটা এনেকৈ টুকুৰা কৰি লৈছো আৰু এইটো পটল লৈছো আৰু ইয়াত তিয়হ লৈছো এইটো আছে গাজৰ আৰু এটা বিলাহী আৰু মই ইয়াতে মসুৰ ডাল তিয়াই থৈছো এটা ডাঙৰ পিয়াজ আদা নহৰু অকমান পেষ্ট কেঁচা ধনিয়া আছে যদি ব্যৱহাৰ কৰিব নাথাকিলে নালাগে আহকচোন এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰো এতিয়া মই কুকাৰ এটা বহুৱাই দিলো আপোনালোকে এই ডিশটো পাইলে কুকাৰত বনাবলৈ চাব কুকাৰত বনালে বেছি টেষ্ট হয় এতিয়া ইয়াতে পৰিমাণ অনুসৰি মিঠাতেল দিছো অইলখিনি গৰম হোৱাত ইয়াতে মই অকমান হিং দিম আপোনালোকৰ তা যদি হিং নাথাকে নিদিলেও হ'ব মই পাৰালৈকে হিংটো ব্যৱহাৰ কৰিবলৈ চাও এতিয়া ইয়াতে মই পাঁচফোৰণ দিছো আধা চামুচ হ'ব আপোনালোকে পাঁচফোৰণৰ হলনি ইয়াতে গোটা জিৰাও ব্যৱহাৰ কৰিব পাৰে এখিলা তেজপাত দিছো আৰু এটা ডাঙৰকৈ লোৱা পিয়াজ কাটি লোৱা পিয়াজ দি দিছো আৰু এইখিনি অকমান সময় ভাজি লম পিয়াজখিনি কুমলিলে তাতে আদা নহৰু থেতেলিয়াই লোৱা পেষ্টটো দি দিলো আৰু এইখিনি অকমান সময় ভাজি লম এতিয়া ইয়াতে আলুখিনি দি দিম আৰু বিলাহীও দি দিম গোটেইখিনি ভেজিটেবল দি দিছো जुइटु मिडियम फ्लेमत राखि মই फार्स्टते वेजिटेबल खिनि 2 मिनिट मान समय भाजि लम जाते याते थका पानी खिनि नुवा होय जाय बहुत बेसी समय ना भाजिबो 2 मिनिट मान समय भाजि लुवार पिसत याते মই निमख दिसु आपनलके परिमाणबुर घरत जिमान खिनि परिमाणत खाय तेनेका कोइ दिले होल নিমখখিনি দি মই আৰু অকমান সময় ভাজি লম ভেজিটেবলৰ পৰা যেতে পানীখিনি উলাই আৰু অতি হুনকালে খিজে মছলাৰ ভিতৰত এতিয়া ইয়াতে যাব হালধি আধা চামুচ আপোনালোকে হালধি জিমান খায় সেইখিনি দিলে হল ধনিয়াৰ গুৰি আধা চামুচ গৰম মছলা আধা চামুচ এইখিনি মই 1 মিনিট 2 মিনিট সময় ভাজি লম আৰু এতিয়াহে মই মসুৰ ডালখিনি দি দিছো ফাৰ্স্টতে মই ভেজিটেবলৰ কেঁচা গুন্ধ জুৱালে মিডিয়াম ফ্লেমত ৰাখি ভাজি ললো তাৰে পৰা উলুৱা পানীখিনিও নোহোৱা কৰিলো কিন্তু বহুত বেছি ভাজি ফ্ৰাই কৰি নিদিব এতিয়া মই ডালখিনি দি এনেকৈ ঢাকনিখন অকমান ওপৰত ৰাখিছো আৰু জুইটো মিডিয়াম টু লো ফ্লেমত ৰাখিছো এয়া চাওকচোন ডালখিনিৰ পৰা পানীবোৰ নোহোৱা হ'ব ধৰিছে এয়া প্ৰায় পানি নোহোৱাই হৈছে এতিয়া মই ইয়াতে গৰম পানী দিম মই ডাঙৰ গিলাসৰ 2 গিলাস মান পানী দি দিছো যেটো ডালখিনি সিজিলে গুটা হৈ যাব এতিয়া মই ইয়াতে কেঁচা ধনিয়াৰ পাত কাটি দিছো আপোনালোকে শেষত কেঁচা ধনিয়া নিদিব এইখিনি সময়তে দিব আৰু ঢাকনিখন বন্ধ কৰি এটা হুইসেল দিম এয়া চাওকচোন ইমান ধুনিয়া কালাৰ হৈছে আৰু এতিয়া মই জুইটো আকৌ মিডিয়াম ফ্লেমত ৰাখি অকমান বইল দিম এয়া 1 মিনিট মান সময় মই বইল দিলো আৰু মোৰ ডাল আৰু ভেজিটেবল ৰেডি আপোনালোকে এনেকৈ ৰুটিৰ লগতো খাব পাৰে খুব ধুনিয়া হয় খাবলে আৰু বহুত হেলদি হয় আপোনালোকে দেখিয়ে ধৰিব পাৰিছে পুনৰ এবাৰ লগ পোৱাৰ আহাৰে আজিলৈ এৰিছো ধন্যবাদ